আহিলোঁ, কেনেকুৱা ধৰণৰ কালি ঘটনাটো কি ধৰণৰ হ'ল সেইটো চাবৰ কাৰণে আহিলোঁ। এতিয়াও আমাৰ কমপ্লিট হোৱা নাই, এজন ডক্টৰক এতিয়াও আমি লগ পোৱা নাই যিজন ট্ৰিটমেণ্টত আছিলে। গতিকে এতিয়া তেখেতক গোটেইখিনি চোৱাৰ পিছতে আমি গম পাই যাম আচল প্ৰকৃত ঘটনাটো কেনেধৰণৰ কি আছিল। কোনজন এজন নাই এজন ডক্টৰ আছে, এজন ডক্টৰ মাজে চিভিলৰ ডিউটি কৰে, তেওঁলোকে সপ্তাহ দুদিন নে এদিন কিবা তাত দিয়ে। গতিকে আজি তাত আছে, তেওঁক মাতিছিলোঁ, তেওঁ কিবা ইমাৰ্জেঞ্চি কিবা চিজাৰ ইনচেকশ্যন নে কিবা এটা লাগি আছিলে, সেইকাৰণে এতিয়া আমি তালৈকে যাওঁ তেওঁক লগ ধৰিবৰ কাৰণে। মঙলৈ যাওঁ আৰু এতিয়া যিজন ডক্টৰ আছিলে কালি ডিউটিত, প্ৰথম যিজন আছিলে ছেকেণ্ডজন তেওঁকো প্ৰথমজনক লগ পালোঁ, এতিয়া তেখেতকো লৈ যাওঁ। ঘটনাটো কি আছিলে আমি তেতিয়াই গোটেইখিনি গম পাম। এটা ড'জ হ'ব 30 vials নে কিমান থকা বুলি কৈছে ৰোগীজন। এতিয়া সেই কিহৰ কাৰণে দিয়া নহ'ল সেইটোকে আমি তাত গৈ পেলাই খবৰ কৰিম। এতিয়া যিজন মানুহজনে পঠিয়াইছিলে কিহৰ কাৰণে দিয়া নহ'ল, এখেতে যিজনে পঠিয়াইছিলে এৰি পেলাই গ'ল, তেখেত যোৱা সময়ত হেনো মানুহজন ঠিকেই আছিলে, ভেনম দিবলগীয়া হোৱা নাছিলে। আকৌ তেখেতে কিহৰ কাৰণে পঠিয়ালে এতিয়া তাত গৈ পেলাই দুজনৰ মাজতে কথা হ'লেহে আমি গম পাম। এতিয়া গোটেইখিনি ইনভেষ্টিগেশ্যন কৰাৰ পিছতে আমি গম ক'ব পাৰিম। এতিয়াতো ঠিক সিজা সিজি মঙলৈ দিছে বুলি কৈছে, এতিয়া যামহে তাত গৈ পেলাই কেনেকুৱা। এতিয়া আমি তাত গৈ পেলাই গৈ পেলাই গম পাম কোনটো ধৰণৰ কোটনি গাফিলতিটো হ'ল, ইয়াতেই হ'ল নে তাতে হ'ল কি কয়। এতিয়া সেইখিনিতো আৰু পিছত গৈ পেলাই প্ৰশাসনে কেনেকুৱা ধৰণৰ কাম কৰে ডিপাৰ্টমেণ্ট যথা সময়ত এণ্টিভেনম দিয়া হ'লহেঁতেন ৰোগীজনৰ অসুবিধা নহ'লহেঁতেন। অসুবিধা হ'ব নালাগে, এণ্টিভেনমটো আমি তাৰে ট্ৰিটমেণ্টৰ কাৰণে দিয়া হৈছে, নিশ্চয় নহ'ব হ'ব নালাগে। সমাজত দেখা পোৱা যায় এইখন হস্পিটেলৰ বিৰুদ্ধে বিভিন্ন অভিযোগ আহিছে, কিন্তু স্বাস্থ্য বিভাগে যিটো মানে পদক্ষেপ ল'ব লাগে আজিলৈকে সেইটো দেখা পোৱা নাই, ৰাইজেও সেইটো মানে সদায় কৈ আহিছে, কি ক'ব এই সন্দৰ্ভত। এতিয়া মই যিমান দূৰ জানো ইয়াৰ পৰা অভিযোগখিনি, মই এটা অভিযোগ ইনভেষ্টিগেশ্যনৰ কাৰণে মই আহিছিলোঁ, এই কিবা বৰ্মন নে কিবা এজন ডক্টৰ আছিলে, তেখেতে যিটো ষ্টেটমেণ্ট দিছে সেইটো এতিয়া আমি ষ্টেটমেণ্টটো তেওঁলোকক দিছোঁ আমাৰ যিখিনি আছিলে। এতিয়া তাৰ আগত প্ৰচেছটো চলি থাকিব, লাষ্টত গৈ পেলাই কি ৰিজাল্ট ওলায় তাৰপিছতে ক'ব পাৰিম। আমি এতিয়াতো মই ক'ব নোৱাৰিছোঁ বাৰু, আমি যিখিনি প্ৰতিবেদন দিব লাগে আমি দি দিছোঁ, এটাই পাইছোঁ মই, তাৰ আগৰখিনি মই গম নাপাওঁ। বৰ্তমান জইণ্ট ডিৰেক্টৰে আমাক পঠিয়াইছে, জইণ্ট ডিৰেক্টৰ নিৰ্দেশতে আহিছোঁ ইয়ালে, আৰু ষ্টেটৰ পৰা পঠোৱা মানুহজনো আহিছিলে। এতিয়া এখেত গ'ল নে আছে জানো এতিয়া মই দেখা নাই বাৰু এখেতক। তেখেত আমাৰ ইয়াৰ পৰা তিনিজন আহিছিলোঁ আমি, এইটো আমি আগলৈ ফৰৱাৰ্ড কৰি দিম। মইতো বিহিত ব্যৱস্থা লোৱা মানুহ নাই, আমি ইনভেষ্টিগেশ্যন কৰা পাৰ্টীয়ে, তাৰপিছত লাষ্টত গৈ পেলাই কি বিহিত ব্যৱস্থা ল'ব পিছলৈ গম পোৱা যাব। বৰ্তমানলৈকে এতিয়া কংক্ৰিট আপোনালোকে দিবলগীয়া বস্তু গম নাপাওঁ, কাৰণ এতিয়া আপোনালোকে কৈ আছে যে এণ্টিভেনম নাছিলে, এণ্টিভেনম আছিলে, ছোৱালীজনী যেতিয়া আহিছিলে তেতিয়া ভালে আছিলে, যিজন ডক্টৰে এতিয়া কৈছে মই তাইক এৰি যাওঁতে মই যেতিয়া চাইছিলোঁ অবজাৰ্ভমেণ্ট ৰাখিছিলোঁ ঠিকেই আছিলে, তেওঁখিনি এতিয়া তাই ইয়াৰ পিছৰখিনি এতিয়া কি ধৰণৰ কথা হয় তাত গৈ পেলাইহে গম পাম মানুহ হয়নে। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।